हेलो फ्रेंड्स नागाबरुवा यूट्यूब चैनल स्वागतम जानाइছো खनाजान जामिया प्राथमिक विद्यालय और सेउजी कला संघर उद्योगत 75तम संगति राखी आज 13 আগষ্টৰ দিনাই আমি পতাকা উত্তোलन কৰা হয় আৰু তাৰ লগতে আমি চিত্ৰ কবিতা আবৃত্তি নৃত্য এইকেইটা কাৰ্যসূচী লোৱা হয়। पार्ट 1 देखिবলৈ পাব কবিতা আবৃত্তি, पार्ट 2 देखिবলৈ পাব নৃত্য। সংৰক্ষণ আৰু জীয়াই ৰখা প্ৰচেষ্টাৰে আজি মই নাগাবৰুৱা ইউটিউব চেনেলত আপোনালোকে চাওক কবিতা আবৃত্তি। মনপন দেখাবৰুৱা মই কবিতা আবৃত্তি কৰি কবিতাটোৰ নাম হৈছে আমাৰ ঘৰলে আমি পুৰণি আমি মিলিজুলি থাকো খেলি হাঁহি ধেমালিয়ে ভৰি ভৰি আছে আমাৰ এইখন সাধু আৰু গান আমি নাচি নাচি লৈ মজা আছে কামে কৰি পোৱা নাই কেতিয়াবা বুজাম। নমস্কাৰ, মোৰ নাম শ্ৰীমতী কন্যা কছাৰী। মই এটি কবিতা আবৃত্তি কৰিম। কবিতাটোৰ নাম হ'ল পখিলা। পখিলা পখিলাই পাখি মেলি নাচে উৰি উৰি আধা ফুলা কলিটিক চাই ঘূৰি ঘূৰি একেলগে খেলো বুলি কলিটিক ক'লে ভাল পাই কলিটিয়ে পাহি মেলি দিলে। পাহি মেলি কলিটিয়ে জগমগ কৰে উলাহতে পখিলাৰ মন ভৰি পৰে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী প্যাচু ডেকাবৰুৱা। মই এটা কবিতা আবৃত্তি কৰিম। কবিতাটোৰ নাম হৈছে পখিলা। পখিলা পখিলাই পাখি নাচে উৰি উৰি আধা ফুলা কলিটিক চাই ঘূৰি ঘূৰি একেলগে খেলো বুলি কলিটিক ক'লে ভাল পাই কলিটিক পাখি মেলি দিলে। পাখি মেলি কলিটিক জগমগ কৰে উলাতে পখিলাই মন ভৰি পৰে। নমস্কাৰ, মোৰ নাম বৃষ্টি সোণোৱাল। মই এটা কবিতা আবৃত্তি কৰিম। কবিতাটোৰ নাম হ'লে ঋতু আহে ঋতু যায় চৈত্ৰ আগৰ ঋতু বসন্ত বিৰিখা জেঠ আহাৰত গ্ৰীষ্ম ঋতু ফল পকে নানা জাত শাওণ ভাদত বৰষা ঋতু খেতিৰ বাবে ভাল আহিন কাতি শৰৎ ঋতু ভৰে শেৱালি জাক মাঘ ফাগুনত গ্ৰীষ্ম ঋতু ফল পকে নানা আমি দুটা বাগিচাখন ধৰি ধৰি চোৱাচোন। নমস্কাৰ। टिपू सोनोवाल का नाम? नमस्कार, श्री टिपू सोनोवाल। गुआ गुआ और कटल कमला खाजा আমজাম লিচু খাম মিঠাম দেওয়াত পোকা পোকা বগরি টপটা হয় তুমি তুমি দুই বাড়ি কুসপাটি ধরে। धन्यवाद। करम सोनोवाल ओया चोरी कर चुना আমি কবিতা কবিতা এটা গান আইতা কোকা সাধু এটা কোৱাছো আমি পতা বাগিচাখন ঘূৰি ঘূৰি চোৱা
ধন্যবাদ। ধন্যবাদ। ৰক্তি সোণোৱাল, ৰক্তি থাকিব বিশাল ডেকা বৰুৱা। কবিতাটোৰ নাম হৈছে খেলতেল। খেল খেল নানা খেলোৱা খেলো মই খেলোৱা লুকা ভাকু গলি গৈ আৰু ৰাতি খেল সদায় আমি পাৰ পাৰ চেংগুটি খেল খেলি খেলি পাতো আমি অকণি। নমস্কাৰ। মোৰ নাম শ্ৰী বাস্তৱ চন্দ্ৰ। মই কবিতা বৃত্তি কৰি কবিতাটোৰ নাম হৈছে অকণে বোলে অমিতা। অকণে বোলে অমিতা বৰ ভাল ফল খৰাহিত ভৰি আছে আম লেচুকত কমলা ৰবাব টেঙা বৰ মজা লাগে আমি সকলোৱে খাওঁ লগে ভাগে। নমস্কাৰ। মোৰ নাম শ্ৰী দেৱজিৎ ডেকা বৰুৱা। মই কবিতা বৃত্তি কৰিম। কবিতাটোৰ নাম হ'ল জেউতি। মোৰ নাম জেউতি কণমূল ভাত মোৰ দেউতাই আমোল মোৰ আইতাই আমোল ককা গাঠাৰু দাদাই চুলি পকা খুৰা হ'ল ভাই পেহীয়ে গৈ তাত খুৰীয়ে কাগৰ বাইদেৱে নমস্কাৰ। সঁচাই মই কবিতা বৃত্তি কৰি কবিতাটোৰ নাম হ'ল পখিলা। পখিলাই পাখে মাৰি নাচে আধা কোলা কলিতে চাৰে গৈ একেলগে খেলো কলিটি ক'লে বা পাই কলিটি পাৰি মেলিলে। নমস্কাৰ। গীতাঞ্জলি সোণোৱাল। মই এটা কবিতা গাম। এটা খোকা হাঁহাচোন সাধু এটা কোৱাচোন আমি দুটা বাৰিষাখন ঘূৰি চোৱাচোন। মোৰ নাম শ্ৰী ৰাহুল ৰবিদাস। মই কবিতা আবৃত্তি কৰিম। কবিতাটোৰ নাম হ'ল বৰদৈচিলা। বৰদৈচিলা চ'তৰ বিহুত মাকৰ ঘৰলৈ যায় গছ গছনি ঘৰ দুৱাৰ নিয়ে উৰুৱাই ঢোল ঢোল ভাঙি মেলি মেলিছে ঢাপলি লগৰ নিচো লগৰ দিয়া জৰ্দা মাউলি আউন বাউন চুলি মেলি মাৰি চাকি হলৰ লাহে ধীৰে গ'লে দেখোন বাবা মাৰৰ ঘৰ চোতালত দিছো ঘৰ পিয়া কাষৰ পানী তাতে মূলৰ চুলি মেলি যোৱা ৰজাৰ ৰাগ মাতে মাৰে দিব মাদৈ ফুল বাপেৰে দিব খাৰু ককাইৰে দিব কাপোৰ কানো ভাইৰে দিব কেৰু শুবলৈ দিব শীতল পাতে বহিবলৈ দিব পীৰা খাবলৈ দিব জহা ধানৰ দুৱাত ভুজা চিৰা কাবৈ কৰি মাতিছো আমি লাহে ধীৰে যোৱা আমাৰ প্ৰজা ঘৰ খেতি ভালে ভালে থোৱা। কবি হেমচন্দ্ৰ গোস্বামী। নমস্কাৰ। মোৰ নাম শ্ৰী লক্ষ্যজিৎ সোণোৱাল। মই এটা কবিতা
গোৱা গোৱা বিলতে হালিছে দুনিয়া দুদুমি ফুলনি ফুলিছে ফুল হে ফুলে ফুলে পখিলা চুমিছে হালিছে ফুলে ফুলনি ডালতে গাইছে কুলিয়ে কুল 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 দুলনিতে Sisa Nijangana Seti Isolare Ulanit Marisere Namaskar Akas Hajarika আকাশ হাজৰিকা মই এটি কবিতা আবৃত্তি কৰিম কবিতাটোৰ নাম হৈছে অ আমাৰ গাঁও আমাৰ ৰাখি মৰিবলৈ যাওঁ অ আমাৰ গাঁও সেউজীয়া পথাৰেৰে ভৰপূৰ তামোলেৰে দুৰপা যেনেকে অ আমাৰ গাঁও ডেকৰকে মৰিব পাৰি আমাৰ গাঁও ডেকা ল'ৰা ডেকাই নামাৰ পৰস্পৰা অ আমাৰ গাঁও ৰাজমৰিলে আমিও মৰি ৰাজ থৰিলে পাৰি ডেকৰকে হবে তিয়াগ আগবাঢ়ি যাওঁ নমস্কাৰ মোৰ নাম শিউলি ৰাম চেত্ৰী মই এটা কবিতা আবৃত্তি কৰিম কবিতাৰ নাম হ'ল তিনিবৰণীয়া জাতীয় পতাকা তিনিবৰণীয়া জাতীয় পতাকা নীল আকাশত আছে ওপৰে ঘেৰুৱা মাজত ওপৰে জলচ্ছামৰ আছে বগাৰ মাজত অশোক চক প্ৰশিষ্ট দিলিগিৰত আমাৰ পতাকা ভনী গদাপী নামাক্ষৰ নমস্কাৰ Pori Deka Barua Pori নমস্কাৰ মোৰ নাম শ্ৰীমতী পৰি ডেকা বৰুৱা মই এটি কবিতা আবৃত্তি কৰিম কবিতাটোৰ নাম আগতে নিজেই নিগাহ আনক কোৱা আগতে ভাই নিজেই নিগাহ নিজৰ হিয়া নিজৰ মন ধুই পোখালি আনক কোৱা আগখিনিতে নিজেই সঁচা কৰ নিজৰ সত্য নিজৰ ৰূপ দৃঢ়তাৰে নমস্কাৰ নমস্কাৰ মোৰ নাম শ্ৰীমতী অনামিকা ডেকা বৰুৱা মই এটি কবিতা আবৃত্তি কৰিম কবিতাটোৰ নাম হৈছে আমাৰ ভাৰতবৰ্ষ ভূটানত হিমালয় দক্ষিণে সাগৰ পূব পিনে শাৰী শাৰী গিৰিসমূহৰ পশ্চিম দিশত আছে আৰৱ সাগৰ ভাৰতবৰ্ষ মোৰেই দেশ জন্ম জন্মান্ত কবি নৱকান্ত বৰুৱা নমস্কাৰ Jahnavi Kosari কবিতাটোৰ নাম হ'ল গাঁৱলীয়া জনকৰ গীত অ আমাৰ গাঁও মান ৰাখি মৰিবলৈ অ আমাৰ গাঁও সেউজীয়া পথাৰৰে ভৰপূৰ তামোলৰ ফুলতে ফুলি থকা অ আমাৰ গাঁও দেশৰ হকে মৰিব পৰা আমাৰ গাঁও ডেকা ল'ৰা ডেকেই নহয় পাছ পৰা অ আমাৰ গাঁও ৰাইজ মৰিলে মৰিম আমি ৰাইজ চৰিলে তই দেশৰ হকে হক ৰক্ষা আগবাঢ়ি যা অ আমাৰ গাঁও নমস্কাৰ মানে কৈছে মই এটি কবিতা আবৃত্তি কৰিম কবিতাটোৰ নাম হৈছে গাই গাই যাম আদানিয়ে ৰ'দে আলিমালি জালি দিন বৰপীয়া পাৰি দিন দাদেবৰ ৰ'দে ৰদালি মাকৰ দিন দালি চুলি ৰ'দ গৈ পালি গৈ দিন নাই যদি ফুল ফুল বতাহ চৰাই মমতা নামাদি দিন গোট কৰা নাম ৰখাম চাউল খাম দুই নাচবাৰী ঘৰৰ নাম দিলবাই ক'ত ৰতন ঘৰত ফুলবাই ক'ত ৰতন ঘৰত গাই গ'লে গলাই বান্ধি ৰখাই বাবৰি গোসাই ঘৰত পুলিচে বৰষুণ দিছে পানী এবাৰ দিয়া ধনজুৰি কাটামো যাচ্ছে আমাকৈ ধন্যবাদ লড়াইছে আমার হতেই আছে ল'ৰাটো এদিন শৰীৰ চকুত সৰুতে চৰাই ক'লে নাভাঙিবা যে মিনি চৰাই
পাৰিবা অতি যত্নেৰে তাক শিকাই পাৰিবা বৰষুণ পৰি হৈছে কিহৰ কাষৰ আনিবা ফুৰাও দেহাও থৰক বৰক বাতবিত আছে খবৰে ফুৰা হাতত চলে ভাইটি হাতলৈ বাৰু লগে হয়নো কি মোৰ নাম শ্ৰী বিশালেই মই এটি কবিতা আবৃত্তি কৰিম কবিতাটোৰ নাম অসম আমাৰ ৰূপহী অসম আমাৰ ৰূপহী গুণৰ উনাহে ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ গোটেই জীৱন বিচাৰিলো অলেখ দিৱস ৰাতি অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি চিৰ বিনন্দিয়া তোমাৰ উৎসৱ নিশা তৰাৰে সজায় ৰেকে ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ কৰিম কবিতাটোৰ নাম হৈছে অসম আমাৰ ৰূপহী অসম আমাৰ ৰূপহী গুণৰ নাই হে ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ গোটেই জীৱন বিচাৰিলে অলেখ দিৱস ৰাতি অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি চিৰ বিনন্দিয়া তোমাৰ সেউজ পৰিৱেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ বহাগতে আমাৰ মহুৰা হৈ ঘূৰে মাঘৰ সোণৰ হাতেৰে লখিমীয়া দৰে শৰৎ নিশাৰ দৰে সজাই আইৰেকে ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ লোহিতৰে বহল পানী পাত কৰো জন্ম ললো ইয়াতে যেন মৰো পাম ক'ত এনে মধুৰ ৰূপৰ সমান নাম শ্ৰীমতী দৰ্শনা ডেকাবুঢ়ীয়া মই এটি কবিতা আবৃত্তি কৰিম কবিতাটোৰ নাম হৈছে গাই গাই নাচো শালি জালি পখিলি ফুল মধু বিচাৰি আহে কেনে থিয় ধৰি ঐ ফুলাম পাখি মেলি নাচি নাচি উৰি উৰি ওলাওঁতে নাচে বতাহত পখিলাটিক দেখা পাই ৰজতে মৰহি গৈ মুখ থাকে পাতৰত ক'ত বা আহি যায় ফুল ৰাণীক দেখা পাই ওলাওঁতে নাচে বতাহত পখিলাটিক দেখা পাই ৰজতে মৰহি গৈ মুখ থাকে পাতৰত একেলগে খেলো বুলি কলিটিক ক'লে ভাল পাই কলিটিক পাহি